পাটিছ কমন টাইট না বন্ধুসকল আপনা সকলোকে মোর অনিয়াটি ভিডিওলৈ স্বাগতম জানাইছো আৰু মই এতিয়া গৈ আছো কপাহেয়া আমাৰ খানা নতুন বছৰ বুলি মানে আমি সকলো বোনৰ বহুত নিমত একৰকম এটি খানা খাম বুলি সকলো আয়োজন কৰা হৈছে আৰু মই গৈ আছো বৰ্তমান এই বক্স লৈ পিনে আজি হামাকা কৰিব কি কপাহেয়াত আৰু বোলক গোটেই ভিডিঅ'ত আমি এতিয়া উপভোগ কৰোঁ আৰু দৌৰা দৌৰি যে মানে বহুত ভাল থাকিলে চ' এনেকৈ চাব লাগিব গাইজ মই গৈ পোৱাৰ লগে লগে আমি সকলো ওলাই আহিলোঁ পথাৰলৈ আৰু পথাৰত সকলোৱে আমি একেলগে আহি আছোঁ আৰু এইপিনে বিকাশে ঠেলা ঠেলি আছে আৰু এইপিনে আমি গান লগাই লগাই সকলো গান শুনি শুনি সুন্দৰ পৰিৱেশ সমাজে গৈ আছোঁ কিন্তু কপিৰাইটৰ ভয়ত আমি মই গানটো আঁতৰাই দিব মানে মিউট কৰি দিব লগা হৈছে কিন্তু কি সুন্দৰ পৰিৱেশ চাওক আৰু এই পথাৰৰ ৰাস্তাত যে আমি ঠেলা খালোঁ তেতিয়া এক মজা বাঢ়ি হ'ল আৰু সুন্দৰ ছবি মই ৰখালে পুতল হয় তাৰ বাবে থেংকছ আৰু এইপিনে সকলোৱে খানা চালি গৈ পালোঁ আৰু সকলোৱে কামত লাগি গ'লে আৰু সকলোৱে মানে সেই ছোৱালীখিনি খাটা পোচা আৰু এইপিনে পানী অনা ঘৰ কামত সকলো ব্যস্ত হ'ল মোক দে মই তোক খবৰহে দিছো তোক মই পাপ নাখাওঁ ল'ব লাগে পৰি দিয়াহি গাইজ গম পাই মই ইমান দালি ভাল নাপাওঁ আজি দালি নললোৱেই আৰু পিছদিনা মাছ আৰু মাংস আছে আমি কিছু ফটোও উঠিলোঁ আছে আহোঁ চব ফটো সময়ৰ অভাৱত কেইখনমান ফটো উঠি আমি ঘৰলৈ আহি গ'লোঁ
আৰু আহোঁতে সেই পথাৰ মোৰ পৰা মই ঠেলা ঠেলি আনিছোঁ। বাকীখিনি বাৰু বাকী ৰোৱাখিনি আনিলে বিকুৱে মই ভৰি থব গৈছিলোঁ, বাকীখিনি মই ৰোৱাই আনিলোঁ আৰু ধুনীয়াকৈ বিকুৱে সুন্দৰকৈ ভিতৰত তুলি আছে। আৰু এতিয়া আমি সকলো গৈ আছোঁ প্ৰথম পুতলাটো হয়, তাতে সকলোৱে গাড়ী মটৰ চাইকেল আছে আৰু তাৰপৰা আমি আহিম পুনৰ ভাগে ভাগে ঘৰলৈ, সকলো ভাগ হৈ যাম। খানা খাই পিনে আহি আছোঁ, মানে মই অকল চাইকেল অকল বাইছে আহিছে, চাইকেল অকল অকল আহি আছোঁ, অকলে যোৱা নাই, অকল অকলে ঘৰলৈ আহি আছোঁ আৰু একেবাৰে ঘৰত যাওঁ। এতিয়া আৰু আন্ধাৰ হৈছে, বেয়া লাগিছে এতিয়া সকলোকে এইপিনে আহিছোঁ, বহুত দিন লগ পাইছিলোঁ, ভাল লাগিছিলে বন্ধু, এতিয়া বহুত বেয়া লাগিছে। বাৰু যিয়ে নহওক আৰু তো মানিবই লাগিব, কাৰণ সকলো নিজৰ এজন তাৰ সম ঘৰ আছে, যেন যে এখন পৃথিৱী আছে, সকলো নিজৰ নিজৰ জেগাত ব্যস্ত হ'বই লাগিব। কিন্তু এনেকৈ সকলো ভাল লাগে, আমাৰ জেগাতে লগ পাই থাকোঁ, সদায় প্ৰচেষ্টা আৰু ৰাজ্যলৈ মানে ভিডিঅ' সমাপ্ত কৰিছোঁ। পুনৰ অন্য ভিডিঅ' লগ পাবলৈ ছুটি ৰাজ্যলৈ, টাটা, বাই বাই।